নমস্কাৰ, এটা নতুন ভিডিঅ'ৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকে মৰমী ডেকা ডাঙৰীয়ানীৰ সৈতে তেওঁৰ যিটো মজলীয়া উদ্যোগ, সেই উদ্যোগটোৰ ভিতৰভাগ দেখিছিল। তেওঁ কেনেধৰণে এই উপাসনা ফুড প্ৰডাক্টৰ ব্যৱসায় আৰম্ভ কৰিছিল আপোনালোকে গম পাইছিল। কিন্তু যিবোৰ এইবোৰ মেচিন দেখিছে, সেই মেচিনবোৰ তেওঁ কেনেধৰণে আনে, ক'ৰ পৰা আনে। আপুনিও যদি এনেকুৱা ধৰণৰ এটা মেংগ' জুচৰ বা লিচি জুচৰ ইণ্ডাষ্ট্ৰি গঠন কৰিব বিচাৰে বা গঢ়িব বিচাৰে, তাৰ বাবে আপুনি কি কৰিব লাগিব, সেই সকলোখিনি বাৰ্তা আপোনালোকৰ বাবে মই মৰমী ডেকা ডাঙৰীয়ানীৰ সৈতে আলোচনা কৰি দিম। বাইদেউ, আপোনাক আকৌ এবাৰ স্বাগতম জনাইছোঁ। এই মেচিনবোৰ যে আমি দেখিছোঁ, এই মেচিনবোৰৰ নাম কি, কেনেকৈ পাব, অলপ যদি আপুনি সবিস্তাৰে বুজাই দিয়ে আমাৰ দৰ্শকসকলৰ বাবে। এতিয়া কিছুমানে সোধে মেচিনটোৰ দাম কিমান বুলি ক'লে। এতিয়া মেচিনটোৰ দাম নহয়, ইয়াতে মেচিন 5টা মেচিন একেলগে লগ হৈ আছে। ইয়াত এটা মেচিন নাই কিন্তু, আৰু ইয়াৰে এটা মেচিন নোহোৱাকৈ বাকীখিনি সম্ভৱ নহয়। গোটেইকেইটা মেচিনে লাগে, আমাৰ জইন হৈহে আছে একেলগে। বেলেগ বেলেগ মেচিন হয় কিন্তু লগ কৰি দিয়া আছে। এইটো ধৰক, এইটো ফিলিং মেচিন। এইটো বটলটো ফিলিং কৰি পেলাই আমিতো বটলটোৰ কেপটোতো হাতেদি নামাৰোঁ, গতিকে এইটোৰ লগত আমাৰ এই বস্তুটো লাগিল। এইটো আমি যেতিয়া লিচি বনাম, এইটো মেচিন যদি নহয়, এইটো লিচিৰ কাৰণে লাগিবই। এইটো লিচি যেতিয়া বনাম, ইয়াতে টায়াৰ বহাই লৈ পেলাই এই বস্তুটো লাগিব। আৰু লিচিটো বাৰু আমি তাতে ফিলিং কৰিলোৱেই। এইটো আমি কেপটো কেনেকৈ মাৰিম, কেপটোৰ কাৰণে আমাক এইটো লাগিল। ইয়াতে এতিয়া মেংগ' আছে কাৰণে আমি এইটো উঠাই থৈ দিছোঁ বাৰু, মেংগ'ৰ কাৰণে নালাগে। কিন্তু যেতিয়া আমি লিচি বনাম, এই মেচিনটো লাগিব। এইটো মেচিন অকল লিচিৰ কাৰণে? এইটো লিচিৰ কাৰণে হয়, কিন্তু বস্তু চেইনটোও লাগিল নহয়। আমাৰ এতিয়া ইমানখিনি দূৰ কেনেকৈ আহিব। এইটো মেচিনত আপোনালোকে কি কৰে, গোটেই মেংগ'ৰ যিবোৰ মেংগ' লিচি যিকোনো বস্তু হওক, আমাৰ এইটো 160 ml আছে বাৰু। এইটো 160 ml নহয়, একেবাৰে মেচিনত আপোনালোকে গোটেই জুচৰ যিবোৰ সামগ্ৰী আছে, মানে এইটো জুচটো ৰসটো আপোনালোকে ক'ত ভৰাই? আমি ৰসটো ভৰাওঁ, আমাৰ সেইফালে আছে, টেংক আছে, তাৰ পৰা আহে ইয়ালৈ। সেইটো আমাৰ মিক্সিং টেংক হয়। মিক্সিং টেংক আপুনি তাত দেখা পাব। যদি মই আপোনাক জুম কৰি দিওঁ, এইটো ন, এইটো যিটো আছে তাত, সেইটো মিক্সিং টেংক। মিক্সিং টেংক। আৰু সেইটোত মিক্সিং হৈ পেলাই এইটো ষ্ট'ৰেজ টেংক, ষ্ট'ৰেজত আহে। ষ্ট'ৰেজৰ পৰা ইয়াতে আমাৰ আহে বটলিঙত। বটলিং হৈছে ইয়াতে, তাৰমানে আমাৰ হাতেদি লৰা কোনো হেৰি নাই, গোটেইখিনি মেনুৱেলি আগত মেনুৱেল আছিল, এতিয়া মেনুৱেল নহয় বাৰু, অট'মেটিকে হয়। এই বটলখিনি বাইদেৱে মাত্ৰ তাতে লাইন কৰি দিয়েহি, তাত বাহিৰে তেখেতৰ আৰু বেলেগ কাম নাই। তাৰপিছত এনেকৈ নিজে আহিল লাইনত আহি পেলাই আমি মেংগ' বনাই আছোঁ, এইটো মেচিন নালাগে, এনেকৈ নিজে আহিব। আহি এইটো আৰু মেচিনটো বেলেগ, এইটো হৈছে কেপিং মেচিন। এইটো কেপখিনি আমি মাত্ৰ ওপৰত ভৰাই দিওঁ। ইয়াত ওপৰত যদি চাওঁ আমি, ইয়াত গোটেই মানে সোফাবোৰ আছে, হয়, মুখনিবোৰ আছে, মুখনিবোৰ তাতে দি দিওঁ। তাৰ পৰা নিজে নিজে আহি থাকে, লাইন কৰি কৰি নিজে নিজে আহি ইয়াতে মাৰা যায় বোলে। কেপটো এইটো মেচিনে মাত্ৰ খুৱাই দিয়ে, আৰু এইটো মেচিনে এইটো যেতিয়া দিম নহয়, এই বস্তুটো ঘূৰি কেপটো টাইট কৰি দিয়ে। তাৰপিছত লেবেলিংখিনি কেৱল হাতেদি হয়, এওঁলোকেতো লেবেলটো হাতেদি মাৰে। আৰু তাৰ লগত এই মেচিনটো নহ'লেও নহয়, এইটো হৈছে প্ৰিণ্টিং মেচিনটো। এইটো বটলত প্ৰিণ্ট হয়, বটলত প্ৰিণ্ট হয়। এই প্ৰিণ্টটো যে দেখিছে, এইটো প্ৰিণ্ট হয় ইয়াতে মেনুফেকচাৰ ডেট আৰু কোনটো বেটছৰ বনালোঁ, কি বনালোঁ, ইয়াত গোটেইখিনি লিখা তাৰ কাৰণে এইটো মেচিন, মানে এইটো মেচিনৰ কথা কৈছে, মানে এইটো ডিজিটেলি ইয়াত গোটেইখিনি হৈ থাকে, মানে ডেট চেট সকলো ইয়াত গোটেইখিনি হৈ থাকে। আজি যেইটা বেটছ, স্মাৰ্ট মেচিন বুলি আমি ক'ব পাৰি। এতিয়া আমাৰ ধৰক এইটো ছেকেণ্ড বেটছ, ইয়াতে বেটছ নম্বৰ 2 বুলিয়ে লিখাই আছে। মেনুফেকচাৰ ডেট, আজি যি ডেট সেইটোৱে লিখা যাব। এইটো আমাৰ আৰু চেঞ্জ কৰা আমাৰ দ্বাৰা নহয় আৰু এইটো। তাৰপিছত ইয়াত যিটো ৰিয়েল ডেটা মেচিনে তাত দি দিয়ে, ছপা কৰি দি দিয়ে, গোটেইখিনি দিব। আৰু যদি লেতেৰা হয়, সেইটো কথাও মেচিনে কৈ দিব। মানে চব ডিজিটেলি গম পাই থাকে। এইটো যেতিয়া আমি অফ কৰিম, অন কৰিম, তাৰপিছত যদি আমাৰ হেডটো লেতেৰা আছে, তাতে হেড ডাৰ্টি বুলি মাৰিবই নহয়। হেড ডাৰ্টি মাৰিব, তেতিয়া আমি এই বস্তুটো চাফা কৰি লওঁ। আৰু ইয়াৰে পিছত যায় এইটো মেচিনত। সেইটো মেচিন নহ'লেও নহয়। সেইটো মেচিনে কি কাম কৰে? সেইটো মেচিনত এতিয়া আমাৰ লেবেলটো এওঁলোকে ইয়াতে খুৱাইহে দিছে, এইটো বস্তুটো ঢিলা হৈ আছে, এইটো এনেকৈ গৈছে। আৰু যেতিয়া আমাৰ সেই মেচিনটোৰ ভিতৰেদি যাব নহয়, গৰম হৈ বস্তুটো এনেকৈ টাইট কৰি লয়। এটা দিয়কচোন, যদি বটল তাৰ পৰা হয়, এইটো একেবাৰে মানে এইটো একদম এইটো ফিনিচিং, এইটো টাইট, এইটো আৰু ওলাই নাযায়। আৰু এইটো চাওঁচোন, এইটো এবাৰ দেখুৱাওক, এইটো ওলাই গৈছে, এইটো ওলাই গৈছে। আৰু এইটোৱে মানে আগতে আপোনাক ইয়াক মেনুৱেলি কৰিছিল, হাতেদি কৰিছিল, এতিয়া সেই কামটো মেচিনে কৰে। আৰু যেতিয়া হাতেদি কৰিছিলোঁ, তাত অসুবিধা আছিল কি, লেবেলখিনি পুৰা যায়, কেতিয়াবা লেবেলৰ এটা ছাইড নাথাকে। এতিয়া সেই অসুবিধাটো আমাৰ নাই, আমাৰ লেবেলৰ কোৱালিটিটো ভাল দেখা হৈছে। আৰু এই গোটেইখিনি মেচিন, এইটো আছিল মূল মেচিন, ইয়াত য'ত মিক্সিংটো হয়,
এইটো মেচিনত মিক্সিং হয় মিক্সিং হয়। হোৱাৰ পাছত সি তালৈ যায়গৈ ন ষ্ট'ৰেজত ষ্ট'ৰেজত এইবোৰ চব গোটেই পাইপেদি যায় পাইপেদি যায় ওপৰে ওপৰে পাইপ আছে নেকি আপোনাৰ গোটেই পাইপ মোৰ আছে ভিতৰেদি মই মাৰাই আছে গোটেইখিনি আৰু ইয়াত গোটেইখিনি মানে হাইজিনটো মেইনটেইন কৰা হয়নে চাফ চিকুণতা হয় আপুনি নিজে দেখা পাইছে আমাৰ ধৰক সেইকাৰণে মহিলাখিনি কিছুমানে যি সোধে যে আপুনি গোটেই মহিলাই যে লৈছে কিয় এনেকৈ কয় মহিলাখিনি ধৰক মোতকৈও সিহঁতে এটা বেছি ক'ৰবাত কিবা যদি পৰি আছে সিহঁতে নিজে চাফা কৰি লয় আৰু এতিয়া ল'ৰা আহে ৰাতি 6টা বজাৰ পিছত ল'ৰা মানুহখিনি আহে সিহঁতৰ তাতে কোনো হাইজিন মেইনটেইন কৰিব লগা নাই আমাৰ গোটেই পেকিং হ'লেই পেকিং হোৱাৰ পিছত মাত্ৰ প্লাষ্টিক পেকিংটো সেই মেচিনত কৰে সেইটো মেচিনো মই চাওঁ সেইটো মেচিনত কৰে আপোনালোকে চাফ চিকুণ কৰি থাকিব লাগিছে এইটো আমাৰ ৰেগুলাৰ চাফটো ৰেগুলাৰ কৰিব ৰাতিপুৱা সময়তে আপোনালোকে চাফ আমি আজি যেতিয়া শেষ হ'ব শেষ হোৱাৰ পিছতে এইটো চাফা কৰে আৰু আমাৰ বনোৱাৰ কাৰণে বেলেগ কোনো কেমিষ্ট নাই ধৰক মই ট্ৰেইনিংটো লৈছিলোঁ যদিও মোৰ পৰা এওঁ শিকিলে গোটেইখিনি এতিয়া ধৰক তাতে মই গোটেইখিনি বস্তু মোৰ দিয়াটো অসুবিধা হ'ব সেইকাৰণে মই থাকোঁ লগত বনোৱাটো কিন্তু মোৰ হাজবেণ্ডে বনায় আপোনাৰ হাজবেণ্ডে হয় ঠিক আছে এতিয়া এই গোটেই মেচিনখিনি এতিয়া মই যদি আনুমানিক কিবা এটা দাম লওঁ মানুহেতো বহুতে ক্ৰয় কৰিব বিচাৰিব ডেছক্ৰিপশ্যনত আপোনাৰ নম্বৰ থাকিব কিন্তু কিমান মানত এনেই আনুমানিক কিবা এটা যদি আপুনি ধাৰণা এটা ধৰক 25 মানত ঠিক হৈ যায় গোটেই 25 লাখ হয় 25 লাখ 25 লাখ ইয়াতেতো গোটেইখিনি নাই মোৰ সেইফালে আৰু এটা আছে সেইটোৱে দেখাই দিম সেইটো আপোনাক মই চাম তেনেহ'লে এইটো এটা মেচিন আৰু এই মেচিনটোৰ আচলতে দামটো সকলোতকৈ বেছি হয় আমি আগতে জনাও নাছিলোঁ আমি পানীটো কিনা পানী ব্যৱহাৰ কৰিছিলোঁ আমাৰ সেইটোলৈ এটা অসুবিধা হৈছিল পানী বহুত লাগে দিনটোত এইবাৰ আৰৰ বহাই লৈছোঁ আৰৰ সেইটো এটা এইবাৰ বহাই ল'লোঁ মেচিনত বহাই লৈছে নেকি মানে যাতে মানুহৰ স্বাস্থ্যৰ লগত আপোনালোকে মানে হেতালি খেলিব বিচৰা নাই আৰু ৱাটাৰে আপোনালোকে দিয়ে আৰু কিছুমানে কমেণ্টত দিয়ে দিয়ক মই এই বস্তুটো কমেণ্টত মই পাওঁ কেতিয়াবা নিজৰ বাচ্চাক খুৱাই পাইছেনে কিন্তু আমি প্ৰত্যেকটা বস্তুৱে আমি ফাৰ্ষ্ট যিদিনা বনাওঁ মই ছোৱালীক খুৱাই পেলাই চাওঁ আৰু টেষ্টটো আমি বেছি ভালকৈ বুজি নাপাওঁ আমাতকৈ বেছি বাচ্চাই বুজি পায় সেইকাৰণে আমি টেষ্টৰ কাৰণেহে সিহঁতক খুৱাওঁ আৰু এই বস্তুটো এনেকুৱা নহয় আৰু ফুড ছেফটি অফিচাৰে কৰি থাকে মাজে মাজে আপুনি এইটো হেৰি কৰি টেষ্ট কৰি পেলাই আমাক ৰিপৰ্ট দিব আমি ৰিপৰ্ট দিবই লাগে মাজে মাজে মানে এইটো কিমান মানে স্বাস্থ্যসন্মত হয় এই ৰিপৰ্টটো আপোনালোকে দাখিল কৰি দিব লাগে নহ'লে কেনচেল কৰি দিব আমাৰ লাইচেঞ্চ কেনচেল কৰি দিব তাৰ বাবে কিবা স্বাস্থ্য বিভাগৰ মানুহ আহে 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 চাব আহে এই মেচিনটোৰ দাম চবতকৈ বেছি চাগে গোটেইকেইটা মেচিন এই মেচিনটোৰ দাম চবতকৈ বেছি এই মেচিনটোৱে কি কৰে এই মেচিনটোৱে কি কৰে মানে এইটো যিটো প্লাষ্টিক আছে এইটো ওপৰত এটা ৰোল থাকে আৰু তলত এটা ৰোল থাকে আৰু এই দুটা ৰোল মিলি পেলাই ইয়াতে জইন হৈ আছে নহয় তেওঁলোকে ইয়াতে তাৰ 24টা বটল একেবাৰে 24টাই ধৰে ইয়াত 24টাতকৈ বেছি নধৰে কমো নধৰে এই 24টা বটল এনেকৈ হেৰি কৰি পেলাই ইয়াতে চুইচ আছে আমি যেতিয়া চুইচ দিম এই বস্তুটো দি ঠেলি দিয়ে ঠেলি দি পেলাই এই প্লাষ্টিকটো এনেকৈ আহি পেলাই কাটি দিয়ে এইখন হৈছে ব্লেডৰ দৰে বস্তু আৰু এইটো এই বস্তুটো কাটি দিয়ে দি পেলাই ভিতৰৰ মেচিনত হিট আছে সেই হিটে প্লাষ্টিকটো কচাই আনি পেলাই এনেকৈ এটা কাৰ্টনৰ ৰূপ দিয়ে মানে এই কাৰ্টুনটো যিটো আমি দেখিছোঁ মানে ইয়াক আপোনালোকে দোকানলৈ পঠাবলৈ হ'লে এই কাৰ্টুনতে পেকিং কৰিব লাগিব যিটো এই কাৰ্টুনটো মানে এই প্লাষ্টিকৰ কাৰ্টুনটো বনাই আপোনাৰ এই মেচিনটোৱে এই মেচিনটোৱে কাৰ্টুন প্লাষ্টিকৰ এই মেচিনটোৱে বনায় আৰু এইটো মেচিনত যদি হিট অলপো কমি থাকে এইটো কাৰ্টুনৰ আকাৰ নলয় বেয়া হৈ যায় এইটো হিট কমপ্লিট হিটত লাগে হিটত চলে এইটো ভালকৈ বঢ়িয়া আৰু এইবোৰ মই দেখিছোঁ এইবোৰ আপোনালোকৰ গোটেই পেকিং হৈ আছেগৈ এইবোৰ হয়তো বাহিৰলৈ যাবলৈ সাজু হৈছে আৰু এইবিলাক বাহিৰলৈ যাব সাজু হৈছে এইটো আচলতে ধুবুৰীৰ অৰ্ডাৰ আছিল বহুত বহুত ধন্যবাদ মৰমী ডেকা ডাঙৰীয়ানী এয়া হ'ল উপাসনা ফুড প্ৰডাক্টৰ স্বত্বাধিকাৰী তেওঁ নিজৰ স্বামীৰ সৈতে আৰু যিসকল মহিলা কৰ্মচাৰী আছে তেওঁলোকৰ সৈতে এই ব্যৱসায় কৰি আছে আগৰ ভিডিঅ'টোত আপোনালোকে দেখিছিলেই কিন্তু ধাৰাবাহিকতা তেওঁলোকে অক্ষুণ্ণ ৰাখিছে কি মেচিন আছে আপোনালোকে গম পালে এই মেচিনবোৰৰ ভিজুৱেল মই ইতিমধ্যে সংগ্ৰহ কৰিছোঁ সেই ভিজুৱেলবোৰ আপোনালোকক দেখুৱাই থাকিম পৰৱৰ্তী সময়ত পুনৰ লগ পাম ধন্যবাদ